আসসালামু আলাইকুম, নমস্কার। মই শাহিদ আৰু আপুনি চাইছে দ্য ইউনিক অসমীয়া। আপোনালোকে সকলোৱে নিশ্চয় গম পাইছে যে 2021 চনত আসাম টেট অনুষ্ঠিত হ'ব। সেই আসাম টেটৰ বাবে ইতিমধ্যে LP আৰু UP লেভেলৰ টেটৰ চিলেবাছ পাব্লিছ হৈছে। আপোনালোকে দেখা পাইছে এইখনেই হ'ল ইয়াৰ LP ৰ চিলেবাছ, ক্লাছ 1ৰ পৰা ক্লাছ 5লৈকে যি টেট হ'ব সেই টেটৰ চিলেবাছ। আৰু ইয়াতে আপোনালোকে দেখা পাইছে যে চিলেবাছ অফ টেট 2021 পেপাৰ 1 ফৰ ক্লাছ 1-5 এজ পাৰ NCT ফ্ৰেমড গাইডলাইনছ। আৰু LP টেট বা ক্লাছ 1ৰ পৰা ক্লাছ 5ৰ মাজত যি টেট অনুষ্ঠিত হয় টেটৰ এইটোৱে চিলেবাছ আপোনালোকে দেখা পাইছে। নাম্বাৰ 1 চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগজি, টোটেল 30 মাৰ্কছ থাকিব। লেংগুৱেজ 1ত থাকিব 30 মাৰ্কছ, লেংগুৱেজ 2ত থাকিব 30 মাৰ্কছ, মেথমেটিক্সত থাকিব 30 মাৰ্কছ আৰু এনভাইৰমেণ্টেল ছায়েন্সত থাকিব 30 মাৰ্কছ। টোটেল 150 মাৰ্কছৰ LP টেট হ'ব। গতিকে যিসকলে টেট দিম বুলি ভাবিছে তেওঁলোকে এইখন চিলেবাছ ডাউনলোড কৰি লওক। আৰু চিলেবাছখন ডাউনলোড কৰাৰ লিংক মই এইটো ভিডিঅ'ৰ ডিছক্ৰিপশ্যন বক্সত দি দিছোঁ। তাৰ পৰা আপোনালোকে এই চিলেবাছটো আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। গতিকে যিসকলে টেট দিব বুলি ভাবি আছে তেওঁলোকে সোনকালে এইটো ডাউনলোড কৰক। লগতে মই আপোনালোকক আৰু এখন দেখুৱাইছোঁ, সেয়া হ'ল আপাৰ প্ৰাইমেৰী অৰ্থাৎ ক্লাছ 6ৰ পৰা ক্লাছ 8লৈকে যি টেট হ'ব সেই টেটৰ চিলেবাছ। ইয়াতে দেখা পাইছে চিলেবাছ অফ টেট 2021 পেপাৰ 2 ফৰ ক্লাছ 6-8 এজ পাৰ NCT ফ্ৰেম গাইডলাইনছ। আৰু ইয়াতেও 150 মাৰ্কৰ এই টেট পৰীক্ষা অনুষ্ঠিত হ'ব। নাম্বাৰ 1ত আছে চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগজি, ইয়াতে টোটেল 30 মাৰ্কছ থাকিব। লেংগুৱেজ 1ত থাকিব 30 মাৰ্কছ, লেংগুৱেজ 2ত থাকিব 30 মাৰ্কছ, মেথমেটিক্স এণ্ড ছায়েন্স, যিসকলে মেথমেটিক্স এণ্ড ছায়েন্স টিচাৰ হ'ব তেওঁলোকৰ কাৰণে ইয়াতে 60 মাৰ্কছৰ থাকিব। নাইবা যিসকলে ছ'চিয়েল ছায়েন্সৰ টিচাৰ হ'ব তেওঁলোকে ছ'চিয়েল ছায়েন্সৰ কুৱেশ্যন থাকিব 30 মাৰ্কছ, অৰ্থাৎ মেথছৰ ছায়েন্সৰ টিচাৰৰ কাৰণে মেথছ ছায়েন্সত 60 মাৰ্কছ থাকিব। আৰু যদি ছ'চিয়েলৰ টিচাৰ হ'ব তেওঁলোকৰ মেথছ ছায়েন্স নাথাকে তেওঁলোকৰ ছ'চিয়েল ছায়েন্সৰ কুৱেশ্যন থাকিব আৰু তাতে থাকে 60 মাৰ্কছ। এই টোটেল 150 মাৰ্কছৰ আপাৰ প্ৰাইমেৰী টেট অনুষ্ঠিত হ'ব। আৰু ইয়াতে ডিটেইলছ দিয়া আছে কোনটো পেপাৰত কি থাকিব, ইয়াতে চাওক। এইটো চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগজিৰ ডিটেইলছ দি আছে, তাৰপিছত ইয়াতে এছামিছত দি আছে, এনেকৈ আৰু লেংগুৱেজবিলাকত দি আছে। গতিকে এই গোটেইখিনি আপোনালোকে যদি চাব বিচাৰে তেতিয়াহ'লে মই এইটো ভিডিঅ'ৰ ডিছক্ৰিপশ্যন বক্সত লিংক দি দিম। তাৰ পৰা আপোনালোকে এই চিলেবাছটো ডাউনলোড কৰি আপোনালোকে পঢ়িব পাৰিব আৰু সেই অনুপাতে আপোনাৰ ষ্টাডি চলাই থাকিব পাৰিব। আশা কৰোঁ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে। ভিডিঅ'টো যদি ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু আপুনি যদি মোৰ চেনেললৈ নতুন তেতিয়াহ'লে এইটো চেনেল ছাবস্ক্ৰাইব কৰি ৰাখিব। কাৰণ মই আগলৈ এনেকুৱা ধৰণৰ টেট সম্বন্ধীয় বিভিন্ন ধৰণৰ বিজ্ঞাপন বা টেট সম্বন্ধীয় বিভিন্ন ধৰণৰ খবৰ আহিলে আপোনালোকক এইটো চেনেলৰ জৰিয়তে পাব্লিছ কৰিম। গতিকে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিব যাতে আগলৈ এটা ভিডিঅ' আপোনালোকে মিছ নকৰে। গতিকে আজিৰ ভিডিঅ'টো ইমানেই। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আকৌ এবাৰ আপোনাক বহুত বহুত ধন্যবাদ। জয় অসম, জয় হিন্দ।